নমস্কাৰ বন্ধু বন্ধু বোলে কি হ'ব অন্য এটি ভিডিঅ'লৈ মই এনেলটো আজি বহুত দিনৰ মূৰত পথাৰ হ'লে আহিলোঁ আকৌ কাতি বিহুলৈ চাকি জ্বলাবলৈ পথাৰ পৰা অলপ আপোনালোকক দেখুৱাই দিছোঁ ইয়াত আমি চাকি জ্বলাই ওলাই আহিছোঁ এতিয়া সেইপিনে গৈ আছে জুম কৰিছোঁ ৰ'বক এয়া গৈ আছে হাই দিছে দেখিছে বোলক ঘৰলৈ গৈ থাকোঁ লাহে লাহে পথাৰত পানীও আছে এয়া আমাৰ ধান ধানে বুলি বতাহ মাৰিলে বতাহত পৰি গ'ল এয়া দেখিবলৈ পাইছে এইপিনে চাকি জ্বলাইছে দূৰণিত অলপ চাকি দেখিছে এই গছ গৈ থাকোঁ একেবাৰে লাহে লাহে পথাৰত পানী হৈ আছে পানী শুকোৱা নাই ভালছে ধান দাবলৈ নহ'লে দিগদাৰ কৰিব ধান ভালছে নাই লোৱা এই চোৱা ওলালে এই চোৱা ভালছে ওলোৱা নাই ব'লক গৈ থাকোঁ লাহে লাহে ইয়াত পথাৰ সেউজীয়া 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 অকল সেউজীয়া এয়া আহি আছে আমি ঘৰলৈ বুলি পানী হৈ আছে বেছিকৈ পানীটো শুকোৱা নাই ব'লক একদম ঘৰত লগ পামগৈ